হয়তো এটা বৃহত এনে ধৰণৰ এটা ডেভেলপমেণ্ট আৰম্ভ হৈছে কংগ্ৰেছৰ ভিতৰচৰা ৰূপজ্যোতি কুৰ্মীক লৈ এই মুহূৰ্তত মই গৌতম বৰা আপোনাক আখলৈ আহিছোঁ গৌতম ইতিমধ্যে ৰূপজ্যোতি জ্যোতিপ্ৰসাদে কোৱা কথাখিনি আপুনি নিশ্চয় শুনিলে খোদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ নিজেই বিজেপিলৈ আমন্ত্ৰণ জনাইছে ৰূপজ্যোতি কুৰ্মীক আৰু তাৰ পিছতে এনেকুৱা ধৰণৰ এটা ডেভেলপমেণ্ট আৰম্ভ হৈছে এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু জ্যোতিপ্ৰসাদে আমাক জনাইছে উন্নয়নৰ দোহাই দি তেওঁ কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ আহিবলৈ তেওঁ সেই কথা প্ৰকাশ কৰিছে গতিকে এই কথাটো কিমান দূৰ মানি চলিব পাৰি বা কেনেকুৱা ধৰণৰ এটা অগ্রগতি লাভ করলে সমগ্র বিষয়টে হয় জানতো আপনি যদি লক্ষ্য করে দেখব যে ৰূপজ্যোতি কুৰ্মী এগৰাকী অতি চতুৰ ৰাজনীতিক হয় আর জানে যে সময় কেনে ধরনের মারিব লাগে যদি আপনি লক্ষ্য করে বিগত সময়সোৱাত রাজনীতিত আটাইতকৈ চর্চিত বিধায়কজনে আছিলে ৰূপজ্যোতি কুৰ্মী কিছুদিন পূর্বে সমগ্র এক চাঞ্চল্য সৃষ্টি কৰিছিলে যেতিয়া অসম নাগালেণ্ড সীমান্তত গৈ ৰূপজ্যোতি কুৰ্মী সহ এটা দল যাওঁতে যেতিয়া তেওঁ আক্ৰমণৰ লক্ষ্য কৰিছিলে একাংশ নগা দুষ্কৃতিকাৰীয়ে গুলীচালনা ঘটনা সংঘটিত হৈছিলে তাক লৈ সমগ্ৰ অসমতে এক চাঞ্চল্যৰ সৃষ্টি হৈছিলে কিন্তু জয়ন্ত আপোনাৰ হয়তো মনত আছে যে আজিৰ পৰা প্ৰায় ডেৰ বছৰ পূৰ্বে নিজ এদিন অসম নৰ্থ ইষ্টত মই এটা এক্সক্লুচিভ বাতৰি কৰিছিলোঁ ৰূপজ্যোতি কুৰ্মীক লৈ আৰু সেইটো আছিল যে তেতিয়াও ৰূপজ্যোতি কুৰ্মীয়ে কৈছিলে যে ইতিমধ্যে সেই সময়ৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত ৰূপজ্যোতি কুৰ্মী আলোচনা হৈছিলে আৰু তেখেতক বিজেপিত যোগদান কৰিবৰ বাবে সেই সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছিলে কথা বতৰা হৈ গৈছিলে আৰু মৰিণী সমষ্টিটোৰ উন্নয়নৰ স্বাৰ্থত কথা একেখিনি আছিলে যে উন্নয়নৰ স্বাৰ্থত যিহেতু কোনো ডেভেলপমেণ্ট নাই হোৱা টকা আবণ্টন নাই হোৱা তাৰ স্বাৰ্থত তেওঁ বিজেপিত যোগদান কৰিব আৰু নিউজ এটিন অসম নৰ্থ ইষ্টত সেই বাতৰিটো সম্প্ৰচাৰ হোৱাৰ পিছতে অসমৰ ৰাজনীতিত এক প্ৰকাৰ ধুমুহাৰ সৃষ্টি হৈছিলে তেতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতিক্ৰিয়া লোৱা হৈছিলে তেতিয়া তেখেতে কৈছিল যে সৌজন্যতামূলকভাৱে বিধায়ক হিচাপে ৰূপজ্যোতি কুৰ্মীয়ে তেখেতৰ লগত যোগাযোগ কৰি থাকে কিন্তু তেনেধৰণৰ কোনো ডেভেলপমেণ্ট হোৱা নাই তাৰপিছত ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই কৈছিলে যে তেওঁ সপোনত আহি তেখেতৰ প্ৰয়াত মাতৃয়ে ক'লেহি যে তেখেতে যোগদান কৰিব নালাগে কংগ্ৰেছত থকাটোৱে ভাল আৰু তাৰ পিছদিনাখন তাৰ দুদিনমান পিছত ৰূপজ্যোতি কুৰ্মীয়ে সেই কথা প্ৰকাশ কৰিছিলে তেওঁ যোগদান নকৰে তেওঁ কংগ্ৰেছতে থাকিব কিন্তু সেই সময়ছোৱাৰ ৰূপজ্যোতি কুৰ্মীয়ে যেতিয়া এই ভাষ্য প্ৰদান কৰিছিলে তেওঁৰ লক্ষ্য আছিলে এটা যে যেতিয়া ছ'চিয়েল মিডিয়াতে বাতৰি সম্প্ৰচাৰ হৈছিলে তেওঁ চাব বিচাৰিছিল যে বিজেপিৰ লোকসকলে এইটোক আদৰণি জনায় নে নজনায় আৰু কংগ্ৰেছী লোকসকলৰ প্ৰতিক্ৰিয়া কি ছ'চিয়েল মিডিয়াত যিসমূহ মন্তব্য কমেণ্ট আগবঢ়াইছিলে সেই কমেণ্টসমূহ তেওঁ অতি বিচক্ষণতাৰে অতি সন্তৰ্পণে সেইসমূহ তেওঁ বিশ্লেষণ কৰিছিলে আৰু বিশ্লেষণ কৰি এটা তেওঁ উপনীত হৈছিলে এটা সিদ্ধান্তত যে কোন কোন লোকে বিজেপিত তেওঁক বিৰোধিতা কৰে বা কোনে ভাল পায় বা কোনে বেয়া পায় সেয়া এক প্ৰকাৰ তেখেতৰ এটা কৌশল আছিলে আৰু শেহতীয়াকৈ যি আমি দেখিবলৈ পাইছোঁ যে পুনৰ তেখেতে কৈছে যে বিজেপিত ইতিমধ্যে তেখেতে যোগদান কৰিব আজি দুপৰীয়াৰ ভিতৰত এটা সিদ্ধান্ত হ'ব কিন্তু তাৰ আগৰ মুহূৰ্তখিনিলৈ যদি আমি চাওঁ যে কংগ্ৰেছত তেখেতে পদবী বিচাৰি আছে কিন্তু সেই ক্ষেত্ৰত সঁহাৰি নাই পোৱা তেখেতৰ নাম নাই অহা গতিকে যদিহে আজি কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই ৰূপজ্যোতি কুৰ্মীৰ লগত যোগাযোগ কৰি তেওঁ যদি সেই তেওঁৰ যিটো বিচাৰিছে তেওঁ প্ৰাপ্য যদি কেনেবাকৈ দি দিয়া হয় তেনেহ'লে ৰূপজ্যোতি কুৰ্মীয়ে বিজেপিত যোগদান কৰিব নাই তাৰ ওপৰতো প্ৰশ্ন আছে হয়তো তেতিয়া তেওঁ পুনৰ ক'ব পাৰে যে তেওঁ নিজৰ বিবেকে ক'লে যে দীৰ্ঘদিন ধৰি কংগ্ৰেছত আছে গতিকে কংগ্ৰেছত থাকিয়ে তেওঁ সমষ্টিৰ সেৱা আগবঢ়াব পাৰিব গতিকে ৰূপজ্যোতি কুৰ্মীয়ে কি চিন্তা কৰি কেনেধৰণে কি কৰে সেয়া কেৱল ৰূপজ্যোতি কুৰ্মীয়েহে জানে আৰু তেখেতে যিসমূহ সংবাদ মাধ্যমত মন্তব্য প্ৰকাশ কৰে অতি চালি জাৰি চাই তেখেতে মন্তব্য প্ৰকাশ কৰে আৰু যিহেতু আজি 10-11 বজালৈকে সময় লৈছে তাৰিখতে নিশ্চিত হ'ব বুলি তেখেতে জানিবলৈ দিছে আৰু এটা কথা হয় মোৰ সতীৰ্থ সাংবাদিক জ্যোতিপ্ৰসাদে যিটো উল্লেখ কৰিছে যে বৰ্তমান মুখ্যমন্ত্ৰী সলনি হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হৈছে অসমৰ মুখ্যমন্ত্ৰী হয়তো পূৰ্বৰ মুখ্যমন্ত্ৰী থকাহেঁতেন পদ কিছু পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছিলে বৰ্তমান সময়ত ৰূপজ্যোতি কুৰ্মীয়ে যদিহে বিজেপিত যোগদান কৰে তেনেহ'লে হয়তো ইয়াৰ যিসকল স্থানীয় বিজেপি নেতা আছে তেওঁলোকে হয়তো মন্তব্য প্ৰকাশ কৰাৰ পৰা বিৰত থাকিব কাৰোবাৰ যদি আপত্তি থাকেও তেওঁলোকে ৰাজহুৱাকৈ সেই মন্তব্য প্ৰকাশ নকৰিব কাৰণ তেওঁলোকে দেখা পাই আহিছে যে নতুন চৰকাৰখন গঠন হোৱাৰ পিছত কেনেধৰণে আগবাঢ়িছে বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিসমূহ সিদ্ধান্ত লৈছে সেই সিদ্ধান্তসমূহে যে সকলোকে উপকাৰ কৰিছে তেনেধৰণৰ এক ভাৱমূৰ্তি ইতিমধ্যে সৃষ্টি হৈছে গতিকে তেওঁলোকে হয়তো সেইটোকেই এই সন্দৰ্ভত বাৰম্বাৰ চেষ্টা কৰাৰ পিছতো সংবাদ মাধ্যমৰ সন্মুখত স্থানীয় যিসকল বিজেপি নেতা আছে তেওঁলোকে মত ব্যক্ত কৰাৰ পৰা বিৰত আছে আৰু জয়ন্ত যদি চোৱা হয় যে যদিহে ৰূপজ্যোতি কুৰ্মীয়ে যোগদান কৰে বিজেপিত তেনেহ'লে তেওঁ বিধায়ক পদ যদি খাৰিজ হয় তেনেহ'লে পুনৰ তাত ইলেকশ্যন নিৰ্বাচন অনুষ্ঠিত হ'ব লাগিব আৰু তেতিয়াও প্ৰশ্ন উত্থাপন হয় যে
তেতিয়া বিজেপিৰ পৰা ৰূপজ্যোতি কুৰ্মীয়ে টিকেট পাবনে নাপায়, কিন্তু ৰমণী তাতি ডাঙৰীয়াৰ সৈতে এইবাৰ ৰূপজ্যোতি কুৰ্মীৰ ব্যৱধান অতি কম আছিলে। আৰু ৰূপজ্যোতি কুৰ্মীয়ে ইয়াৰ পূৰ্বে যি কৈছিলে যে অখিল গগৈ ঘৰলৈ গৈ নিজক পুত্ৰৰ দৰে জ্ঞান কৰিবৰ বাবে মাতৃক আহ্বান জনাইছিলে, বা শিৱসাগৰত যেতিয়া অখিল গগৈ ইতিমধ্যে জয় হৈ গৈছে তেতিয়া নিৰ্বাচনত ৰূপজ্যোতি কুৰ্মীয়ে যেনেধৰণে সহায় কৰিব লাগে বুলি কৰিব বুলি তেওঁ মত প্ৰকাশ কৰিছিলে সংবাদ মাধ্যমে মুকলিকে, সেই কথা নিৰ্বাচনৰ পূৰ্বে উল্লেখ কৰিছিল। গতিকে সকলোখিনি আমি বিবেচনা কৰিব লাগিব, বিশেষকৈ ৰূপজ্যোতি কুৰ্মীৰ মনত বৰ্তমান কি খেলাই আছে বা তেওঁ কি সিদ্ধান্ত ল'ব সেই কথা কেৱল ৰূপজ্যোতি কুৰ্মী আৰু ভগৱানেহে অনুভৱ কৰিব পাৰে। গতিকে এয়া আচৰিত নহয়, আমি আচৰিত হ'ব লাগিব যদিহে দুপৰীয়া এঘাৰ বজাত পুনৰ ৰূপজ্যোতি কুৰ্মীয়ে কয় যে হয় গৌতম ইতিমধ্যে